মুখৰ মাত হৰিল যে তাকে ময়ো দুবৰিক সেই কথাটোকে কৈ আছিলোঁ। কিয় বা ইমান দেৰি কৰিছে, কিবা অসুবিধাত পৰিছে নেকি বাৰু? কি অসুবিধা হ'ব, কলেজলৈ যাওঁ বুলি কৈ ক'ৰবাত ঘূৰি ফুৰিছে চাগে। ইমান তেল ফাটিছে তোৰ, দেউতাৰ আহিব লাগিলে গম পাবি, একদম মুখ বন্ধ কৰ। মই বৰুৱাৰ অফিচ কলি, আজি তিনিদিন ধৰি তেখেত অফিচলৈ যোৱা নাই, ফোনটো ছুইচ অফ কৰি থৈছে। তাকে ভাবিলোঁ এবাৰ তেখেতক ঘৰলৈকে গৈ খবৰ এটা কৰি যাওঁ। তেখেত অফিচলৈ নোযোৱা আৰু মোবাইলটো ছুইচ অফ কৰি থোৱা কথাটো আপুনি নিশ্চয় গম পাইছেই চাগে। শুনিছোঁ। বৰুৱা, অ বৰুৱা, হয় কওকচোন। অ নমস্কাৰ। নমস্কাৰ বৰুৱা, মানে তেখেত নাই নেকি? আছে, আহক ভিতৰলৈকে আহক। বাহিৰতে হ'ব বাৰু, দিয়ক। আপুনি তেখেতক হেৰি কৰিবচোন, ক'তো কি অহা বুলি ক'ব। ঠিক আছে বাৰু, বহকচোন। আপোনাক বিচাৰি মানুহ এজন আহিছে, অফিচৰে হ'ব কি জানে, নামটো কিবা কটকী বুলি ক'লে। কি কটকী মোৰ ঘৰলৈ? আপুনি কেইবাদিনো অফিচলৈ যোৱা নাই যে ফোনটো অফ কৰি ৰাখিছে, সেইকাৰণে চাগে খবৰ কৰিব আহিছে। কিন্তু মোৰ কাৰো সন্মুখলৈ যাবলৈ সাহস হোৱা নাই। যোৱা, মই ঘৰত নাই বুলি কৈ দিয়া গ'ল। ইমান দূৰৰ পৰা মানুহজন আহিছে, মইনো ঘৰত নাই বুলি কেনেকৈ কওঁ কওকচোন? নোৱাৰো, মই কাৰো সন্মুখলৈ ওলাব নোৱাৰো, কাৰো লগত কথা পতাৰ সাহস মোৰ নাই। আপুনি তেনেকৈ ক'লেই হ'বনে? এনেকৈ আৰু কিমান দিন নিজকে বন্দী কৰি ৰাখিব কওক, অকণমানটো সাহস গোটাওক। ক'ৰ পৰা সাহস গোটাম মই, মোৰ মান সন্মান সকলো ধূলিস্যাত হৈ গ'ল। মানুহৰ আগত মূৰ তুলি থিয় হোৱাৰ শক্তি মোৰ নাই। আপোনাৰ ভৰসাতেতো আমি আছো, আপুনিয়ে যদি এনেকৈ ভাগি পৰে আমাৰ কি হ'ব কওক। কটুকী বৰুৱা, আপুনি ঘৰতে আছে? আছোঁ।
মই মানে কিবা এটা কামত এফালে আহিছিলোঁ ভাবিলোঁ এবাৰ সোমাই যাওঁ তাতে আপুনি অফিচলৈও যোৱা নাই সেইবাবে আপোনালৈ ফোন কৰিছিলোঁ আপোনাৰ ফোনটো ছুইচ অফ হৈ আছে অঁ মই মানে আহিছিলোঁ যদিও আপোনাক লগ পাম নে নাপাম ভাবিহে আহিছিলোঁ কিজানি আপুনি হস্পিটেললৈকে গ'ল নাই নাই যোৱা খবৰটো শুনি বৰ দুখ লাগিল বৰুৱা তাই তাই এতিয়া কেনে আছে মই নাজানো মৰিল বুলি শুনা হ'লে মনটোত অলপ শান্তি পালোঁ হয় যে বৰুৱা এনেকৈ কিয় কৈছে আপুনি নেপায় বৰুৱা নেপায় শুনিবলৈ বেয়া হ'লেও যিটো সঁচা সেইটোহে কৈছোঁ এহ নহয় নহয় বৰুৱা এইটো এটা এক্সিডেণ্ট কেছ এই এক্সিডেণ্ট কেছটোত তাই দুখ নাথাকিবও পাৰে আপুনি বাপেকটো হৈ তাইৰ বিষয়ে এনেকৈ ক'লে কেনেকৈ হ'ব হয় দে বৰ সাংঘাতিক ঘটনা এটা ঘটিল নয়না সুস্থ হৈ উঠিলেও তাইৰ জীৱনত বৰ বেয়াকৈ প্ৰভাৱ পৰিব কাইলৈহে বৰ বেয়া লাগিব সেইটো কাৰণে কামবোৰ কৰোঁতে অকণমান চাই চিতি কৰিব লাগে তাতে তাই ছোৱালী নহয় জানো তোমালোকে বাৰু এই যে গেং ৰেপ এটা হৈছিল তাৰ বিষয়ে কথা পাতি আছা নেকি হয় ছোৱালীজনীক তোমালোকে চিনি পোৱা অঁ পাওঁ তাই আমাৰ কলেজতে পঢ়ে পাওঁ হয় নেকি এনে ছোৱালীজনী কেনেকুৱা আছিল মানে এনে স্বভাৱ চৰিত্ৰ তাই বৰ্তমান যিটো অৱস্থাত আছে বদনাম কৰিবলৈ মন যোৱা নাই কিন্তু নকৰিও নোৱাৰোঁ তাই বিৰাটেই জেং ছোৱালী আছিল মানে মানে আৰু কি তাই কাপোৰ চেঞ্জ কৰাতে বয়ফ্ৰেণ্ড চেঞ্জ কৰে কলেজৰ নামত ঘৰৰ পৰা ওলাই আহি পেলাই ৰেষ্টুৰেণ্টত পাৰ্টি কৰে সেইবোৰেই হয় তাইৰ আমাৰ কলেজতে চাৰিজনমান বয়ফ্ৰেণ্ড আছে অঁ কথাটো তেনেকুৱাহে নেকি হয় এনে তোমালোকৰ মতে বাৰু কেছটো কোনে কৰিব পাৰে সেইটো আমি কেনেকৈ জানিম নহয় নহয় তোমালোকে যিহেতু তাইক ভালকৈ জানা তোমালোকৰো কাৰোবাৰ ওপৰত তেনেকুৱা সন্দেহ থাকিব পাৰে আহ বাদ দিয়া তোমালোকে মাত্ৰ এটা কথাই কোৱা লাষ্টলি তাই সেই কাৰ লগত বেছিকৈ হলি গলি কৰিছিল বাৰু আপুনি যে ইমানকৈ কুৱেশ্যন কৰিছে আপুনি কি তাইৰ হাজবেণ্ড নেকি তাইক অকলে এৰি তই ক'লৈকো নাযাবি নাযাওঁ তুমি মাথো সোনকালে আহা ঠিক আছে গৈ আছো আচলতে ছোৱালীজনী জীয়াই আছে বুলি ভাবি সিহঁতৰ ভয় হৈছে সেইকাৰণে সিহঁত ইয়ালৈ আহিছে কেবিনত সোমাইছিলে গাৰু এটালৈ পেচেণ্টক খোপা মাৰি ধৰিছিলে এটেম্প টু মাৰ্ডাৰ মই গৈ চিঞৰ বাখৰ কৰোঁতে পলাই গ'ল হেল্ল' মামা তুমি ক'ত আছা মই ৰাস্তাত কচোন কি হ'ল এটা সাংঘাতিক ঘটনা হৈছে মামা মোৰ কিন্তু বিৰাট ভয় লাগিছে তুমি তুমি সোনকালে হস্পিটেল আহাচোন ঠিক আছে মই গৈ আছোঁ আচ্ছা কি হৈছে কচোন অলপ আগতে ফাৰ্মেচিলৈ মেডিচিন আনিবলৈ গৈছিলোঁ ফাৰ্মেচীৰ পৰা ঘূৰি আহোঁতে কি ও মামা কথাটো শুনি কিন্তু মোৰ বিৰাট ভয় লাগিছে সেইকাৰণে লৰালৰিকৈ তোমালৈ ফোন কৰিলোঁ দুবৰি তাই ঠিকেই আছেতো তাই ঠিকেই আছে মই মাতোতে অথনি চকু মেলি চাইছে তাইক অকলে এৰি তই ক'লৈকো নাযাবি নাযাওঁ
তুমি মাথো হুনকালে আহা ঠিক আছে কই আছো হ্যালো হ্যালো আপুনি ইমিডিয়েট হসপিটাল আহকসুন ডাঙর সমস্যা এটা হয়েছে কি হয়েছে কোয়াসুন নয়না কোনোবাই মার্ডার করব খুঁজিছে কি কিছু সময়ের আগত মই তাইক রুমত অকলে এৰি থৈ ফার্মেসিলৈ গৈছিলোঁ সেইখিনি সময়তে কোনোবা লড়া এটা আহি গাৰুৰে হেঁচা মাৰি তাইক মার্ডার করব ওলাইছে ঠিকই আছে তো ঠিকই আছে মো কিন্তু বিরাট ভয় লাগিছে আপনি হুনকালে আহক না প্লিজ ঠিক আছে দিয়া মই গৈ আছো তোস তুমি গুটে ঘটনাটো নিজে দেখিছা না মই দেখা নাই তোরা তো কেবিনত সোমাইছিলে গাৰু এটালৈ পেশেন্টক খোপা মারি ধৰিছিলে এটেম্পট টু মার্ডার সিস্টার এগৰাকী দেখি হুলস্থুল করা লড়াটো পলাল ঠিক আছে মই গৈ ভালকৈ পাতি আছো ৰবা ঠিক আছে তই চিন্তা নকৰিবি নয়না মই তোক একো হ'ব নিদিওঁ আজিৰ পৰা মই তোক এৰি বিপদে নয়নাৰ লগ এতিয়াও এৰা নাই মামা তাই তাই কোনোবাই মাৰ্ডাৰ কৰিব খুজিছে কোনোবাই নহয় যিকেইটাই তাইৰ এনেকুৱা অৱস্থা কৰিছে সিহঁতেই হ'ব কোনোমতে তাই হাড় কেইডালো চুবাবলৈ এৰা নাই আচলতে ছোৱালীজনী জীয়াই আছে বুলি ভাবি সিহঁতৰ ভয় হৈছে সেইকাৰণে সিহঁত ইয়ালৈ আহিছে এবাৰ আহিছে যেতিয়া সিহঁতৰ প্লান ছাকচেছ কৰিবলৈ আকৌ এবাৰ আহিব গতিকে আমি আগতকৈও বেছি কঠোৰ হ'ব লাগিব আচ্ছা আচ্ছা হেৰি কৰ গোটেই হস্পিটেলখনত আমি চোকা নজৰ দিব লাগিব আৰু বিশেষকৈ তাই কেবিনৰ বাহিৰত ছিকিউৰিটিৰ ব্যৱস্থা কৰক ইয়েছ ছাৰ মুঠতে যিমান পাৰি সোনকালে আমি দোষী ঘূৰিয়াব লাগিব বাৰু আপুনি এটা কাম কৰক ছাৰ আপুনি ইয়াতে ৰওক মই ডুবুৰীক এবাৰ লগ কৰি আহোঁ ছাৰ ডুবুৰী মানে নয়না বৰুৱা বায়েক হয় ছাৰ ছোৱালীজনী দেখিলে যেনেকৈ অকমানি অকমানি পেহী বুলি মাত খাৰ লগায় কথা খাৰ মনত পৰিলে গাটো একেবাৰে জিকা খাই উঠে কৃষ্ণ তুমি আকৌ এইবোৰ কিয় কৰিব লাগে ঘৰখনো এনেকুৱা এটা পৰিস্থিতিত অ' নবৌ চাহকাপ খাওক মই নাখাওঁ ইয়াই নবৌ নাপায় নহয় চাহকাপ খাওক চাহকাপ খালে গাত অকণমান বল পাব মনৰ বলেই নোহোৱা হ'ল গাত বল পাই কি কৰিম নবৌয়ে আকৌ এষা কি কথা ক'লে আপোনাৰ পেটৰ পোৱালিটো এনেকুৱা অৱস্থা আপোনাৰ দুখ লাগিছে মই বুজি পাইছোঁ হয় নহয় সেইবুলি আপুনি ককাইদেউ কথাষাৰো চিন্তা কৰিব লাগিব নহয় আপোনাৰ বাহিৰে ককাইদেউ সাহস দিয়া মানুহ কোন আছে এই মাটিহেন মানুহটো হঠাৎ আহি খুন্দা মৰাত মোৰ হাতত থকা মেডিচিনকেইটা পৰি থাকে মই সেইকেইটা বুটলি থাকোঁতে নাৰ্ছগৰাকী আহি তাক চিঞৰ লগোৱাত সি পলাল নয়নাৰ যে চেঞ্চ আহিছে সেই কথাটো সিহঁতে গম পাইছে সিহঁতৰ ভয় হৈছে সেইকাৰণে সিহঁতে এভৰিথিং ফিনিছ কৰি দিম বুলি ইয়ালৈ আহিছে তাকে কথাটো শুনি ময়ো আচৰিত হৈছোঁ হস্পিটেলৰ ভিতৰত আহি এনেকুৱা এটা কাম কৰিবলৈ সাহস কৰিছে আচৰিত মানে
দুপৰীয়া ফোন কৰি খবৰটো দিয়াৰ লগে লগে মোৰ বুকুখন একেবাৰে ধান বানু পানী আনো কৰিছে। কেনেকৈ যে আহি তোমাৰ এইখিনি পাইছোহি এক ভগৱানেহে জানে। মই দুপৰীয়া আগত ভয়টো দেখুওৱা নাই দিয়াচোন। ঠিক আছে, তাৰ আগত ভয় কৰি দেখুৱাব নালাগে, তাই চিন্তা কৰিব। চিন্তাটো হৈছেই, নহ'বনো কিয় বাৰু কোৱাচোন। ইমান এটা ডাঙৰ ঘটনা ঘটি গ'ল, নাৰ্ছনীয়ে সময়ত দেখিলে বুলিহে নেদেখাহেঁতেনতো। ক'ত আছে দুপৰী? ৰুমতে আছে। তাইক মই বুজাই বুজাই পৰা নাই, বুজিছা? ভনীয়েকৰ মুখলৈ চাই কেৱল কান্দিছে আৰু কান্দিছে। কন্দা কথাখন নকৰিবলৈ মই আপোনাক আগতেই মানা কৰা নাছিলো। ভিনদেউ কেনেবাকে গম পালে আমাৰ সবকে গালি পাৰিব। পাৰক, মোক যদি নিজৰ ভনীয়েক বুলি ভাবি গালি পাৰে মই অকণমানো বেয়া নাপাওঁ। তাক মই বহুত ভাল পাওঁ, হয়নে নব? গাভৰু কালত তাৰ লগত যে মোৰ কত কি। অ' নব, আপুনি আকৌ কথাষাৰ বেলেগ ভাগে নল'ব দেই। আমাৰ ভাই ভনী সম্পৰ্ক একেবাৰে পবিত্ৰ সম্পৰ্ক। আচ্ছা, তোমাক যিজন ল'ৰাই খুন্দা মাৰিছে সেই ল'ৰাজন তুমি ভালকৈ দেখিছিলানে? কেনেকুৱা আছিল ল'ৰাজন? ভালকৈ দেখা নাপালোঁ। সি মুখত মাস্ক পিন্ধি আছিল। হঠাৎ আহি খুন্দা মৰাত মোৰ হাতত থকা মেডিচিনকেইটা পৰি থাকিল। মই সেইকেইটা বুটলি থাকোঁতে নাৰ্ছগৰাকী আহি তাক চিঞৰ লগোৱাত সি পলাল। ঠিক আছে বাৰু, তুমি তথাপিতো অকণমান মনত পেলোৱাচোন কেনেকুৱা হ'ব পাৰে ল'ৰাটো দেখাত, বা তাৰ চাপনে ওখ হাইটটো খিনে শকত, বাৰু শকতটো কিমান হ'ব পাৰে। ঠিক আছে, তুমি এইফালে চোৱা, সি যে মাস্ক পিন্ধি আছে বুলি কৈছিলে, যদি মাস্কখন খুলি দিলে তেতিয়া সেই ল'ৰাটো দেখাত কেনেকুৱা হ'ল অকণমান ইমাজিন কৰাচোন। আৰু ধৰা ঠিক সেই তেনেকুৱা ধৰণৰ ল'ৰা এটা নয়নাৰ সৈতে তুমি ক'ৰবাত দেখা মনত পৰে নেকি বাৰু? সি খুন্দা মৰাত চকুৱে চকুৱে পৰোঁতে এক মুহূৰ্তৰ কাৰণে তাৰ চকুকেইটা লক্ষ্য কৰিছিলোঁ। চকুকেইটা কিন্তু মোৰ পূৰা মনত আছে। বঢ়িয়া, আৰু অকণমান ভাবাচোন কেনেকুৱা হ'ব পাৰে, চকুকেইটা মনত পৰিছে। ঠিক আছে, ল'ৰাজনৰ চেহেৰাটো ভাবাচোন। ল'ৰাটো বৰ বেছি ওখ নাছিল, ইমান শকতো নহয়। মাস্কখন নথকা হ'লে